আপুনি অভিমান কৰিলে ভাল লাগে। কথা মুকুল ৰঞ্জন কোচ, আবৃত্তি বৰষা গগৈ। সময়ৰ সোঁতত আপোনাক হেৰুৱাব নোখোজো বাবেই অনিচ্ছা সত্ত্বেও বাৰে বাৰে শিৰণত হৈ অভ্যস্ত হৈ পৰা নাই কোনোদিন। বিশ্বাস কৰক, আপোনাৰ অভিমানবোৰ ভাঙিবলৈকে স্বাভিমানবোৰ নিলাম কৰোঁ প্ৰতিদিন। আপুনি অভিমান কৰিলেই ভাল লাগে। উমান পাওঁ আপোনাৰ হিয়াত মোৰ উপস্থিতি। আপুনি অভিমান কৰিলে মেলা খিৰিকীখনৰ ফাঁকেদি মোৰ চহৰলৈ আবুতৰীয়া পলাশৰঙী ফাগুন নামে। ফেনে ফুটুকাৰে বাঢ়ি আহে আৱেগৰ দিখৌ জাজি। এটা কথা কি জানে, অভিমানবোৰে হেনো বিশ্বাস বঢ়ায়। আপুনি সলনি নহ'ব, অভিমানবোৰ খামুচি থাকক এনেকৈয়ে। ভাল পোৱাৰ অজুহাততে অভিমানৰ গাঁঠি খুলি যাম।